ছাত্ৰ ছাত্ৰীসকল, আজি আমি বিদ্যুৎ ক্ষেত্ৰ অৰ্থাৎ ইলেক্ট্ৰিক ফিল্ড, বিদ্যুৎ ক্ষেত্ৰ ইংৰাজীত ইলেক্ট্ৰিক ফিল্ড, ইয়াৰ বিষয়ে আমি আলোচনা কৰিম। এতিয়া বিদ্যুৎ ক্ষেত্ৰ কাক বোলে, ইয়াৰ প্ৰকাশ ৰাশি কি, ইয়াৰ একক কি, ইয়াৰ ভৌতিক তাৎপৰ্য কি, এই কথাবিলাক আজি আমি আলোচনা কৰিম। ইতিমধ্যে আমি কুলম্বৰ সূত্ৰ পালোঁ। আমি যদি ধৰি লওঁ শূন্যত মূলবিন্দু অ'ত কিউ এটা আধান আছে, শূন্যত মূলবিন্দু অ' ইয়াতে কিউ এটা আধান আছে, কিউ আধান এটা আছে। এতিয়া ইয়াৰ পৰা অলপ আঁতৰত আমি এটা আধান কিউ থ'লোঁ, স্মল কিউ আধান এটা থ'লোঁ, পি বিন্দুত স্মল কিউ আধান এটা থ'লোঁ। ইয়াৰ অৱস্থান ভেক্টৰ আৰ, অৱস্থান ভেক্টৰ আৰ। এতিয়া এই পৰিস্থিতিত এই কিউ আৰু এই কিউৰ মাজত কুলম্বলি ক্ৰিয়া কৰিব, এই পি বিন্দুটো য'তে থাকক, ইয়াত থাকক, ইয়াত থাকক, ইয়াত, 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 ওচৰে পাজৰে য'তে নাথাকক কিয়, ইয়াত অনবৰতে এই পৰিস্থিতিটো থাকিব, অৰ্থাৎ ইয়াৰ ওপৰত কুলম্বলে ক্ৰিয়া কৰিব। এতিয়া প্ৰশ্ন হ'ল, যদি কিউ আধানটো, এই কিউ আধানটো পিৰ পৰা আঁতৰাই দিওঁ, তেতিয়াহ'লে কি থাকিব, ইয়াত কি থাকিব? কিউ আধানটো আমি আঁতৰাই দিলোঁ, এতিয়া কি থাকিব? দেখাত চাবলৈ গ'লে একো নাই, একো নাই যেন লাগে, কিন্তু এই পি বিন্দুত কিবা বৈশিষ্ট্য এটা আছে। একো নাই, দেখাত একো নাই, কিউটো গুচাই দিলোঁ, কিন্তু তথাপিও কিবা এটা বৈশিষ্ট্য যেন ইয়াত আছে, কিবা এটা বৈশিষ্ট্য আছে। আৰু সেই বৈশিষ্ট্যটো কি আছে, সেই বৈশিষ্ট্যটো হৈছে এই অ বিন্দুত থকা কিউ আধান। এই বৈশিষ্ট্য, ইয়াৰ যিটো কেৰেক্টাৰিষ্টিক্স, এই পি বিন্দুৰ কেৰেক্টাৰিষ্টিক্স, সেইটোৰ মূল কথাটো হ'ল এই অ বিন্দুত থকা কিউ আধানটো। কিউ আধান যেতিয়ালৈকে থাকিব, অ বিন্দুত যেতিয়ালৈকে কিউ আধান থাকিব, তেতিয়া পি বিন্দুটো দূৰতেই থাকক, ওচৰতেই থাকক, তাত যদি আমি এনেকৈ কিউ আধান এটা দিওঁ, তেতিয়াহ'লে তাৰ ওপৰত কুলম্বৰ সূত্ৰমতে বৈদ্যুতিক বলে ক্ৰিয়া কৰিব, বৈদ্যুতিক বলে ক্ৰিয়া কৰিব, ইয়াৰ ওপৰত বৈদ্যুতিক বলে ক্ৰিয়া কৰিব। তাৰ অৰ্থ হ'ল পি বিন্দুটোত কিউ আধান নাৰাখিলেও, কিউ আধান যদি নাৰাখোঁ, তেতিয়াহ'লেও, তেতিয়াহ'লেও তাত কিবা এটা থাকিব। যদি পি বিন্দুটোত আমি কিউ আধানটো নাৰাখোঁ, তেতিয়াও তাত কিবা এটা থাকিব। আৰু এই কিবাটোৱেই হ'ল, এই কিবা এটা যে হ'ল, এই কিবাটো, এই কিবাটোৱেই বিদ্যুৎ ক্ষেত্ৰ। পিছলৈ ইয়াৰ বিভিন্ন বহু বিকাশ হ'ল আৰু বহু পৰ্যবেক্ষণ কৰা হ'ল, ব্যাখ্যা আগবঢ়োৱা হ'ল। এই কথাখিনিৰ ব্যাখ্যা এনেদৰে দিব পাৰোঁ যে কিউ আধানটোৰ চাৰিওফালে ইয়াৰ, এই কেপিটেল কিউ আধানটোৰ চাৰিওফালে ইয়াৰ প্ৰভাৱ থাকে, ইয়াৰ প্ৰভাৱ থাকে, কিউ আধানটোৰ চাৰিওফালে ইয়াৰ প্ৰভাৱ থাকে। অৰ্থাৎ ইয়াৰ যিকোনো এটা বিন্দুত, এই ইয়াৰ চাৰিওফালৰ যিকোনো এটা বিন্দুত যদি আমি এনেকুৱা কিউ আধান এটা থওঁ, স্মল কিউ আধান এটা থওঁ, তেতিয়াহ'লে দুয়োটাৰ মাজত স্থিতি বৈদ্যুতিক বলে ক্ৰিয়া কৰিব। এই কেপিটেল কিউক, কেপিটেল কিউক ক্ষেত্ৰ সৃষ্টি কৰা আধান, ক্ষেত্ৰ সৃষ্টি কৰা আধান, আৰু ইয়াৰ প্ৰভাৱ থকা ঠাইখিনিকেই বিদ্যুৎ ক্ষেত্ৰ বুলি, এই কিউটোক ক্ষেত্ৰ সৃষ্টি কৰা আধান, আৰু ইয়াৰ চাৰিওফালৰ, এই কিউৰ চাৰিওফালৰ যিটো পুৰা অঞ্চল, সেই প্ৰভাৱ যিমানলৈকে আছে, সেইখিনিকে বৈদ্যুতিক বা বিদ্যুৎ ক্ষেত্ৰ, বৈদ্যুতিক ক্ষেত্ৰ ইলেক্ট্ৰিক ফিল্ড বুলি, ইলেক্ট্ৰিক ফিল্ড বোলে। কুলম্ব সূত্ৰই বিদ্যুৎ ক্ষেত্ৰৰ গতিবিধি নিয়ন্ত্ৰণ, এতিয়া কুলম্বৰ সূত্ৰই বিদ্যুৎ ক্ষেত্ৰৰ গতিবিধি নিয়ন্ত্ৰণ কৰে। আমি জানো যে কুলম্বৰ সূত্ৰটো দূৰত্বৰ বৰ্গৰ ব্যস্ত অনুপাতিক, অৰ্থাৎ দূৰত্ব বাঢ়ি গ'লে বলৰ প্ৰভাৱ কমি যায়। গতিকে এই ক্ষেত্ৰ সৃষ্টিকাৰী আধানটোৰ পৰা যদি দূৰত্ব বাঢ়ি যায়, তেতিয়াহ'লে ইয়াৰ প্ৰভাৱটো কমি যাব, দূৰলৈ যোৱা যায়, তেতিয়াহ'লে ইয়াৰ প্ৰভাৱ কমি যাব, অৰ্থাৎ
এই ক্ষেত্ৰ সৃষ্টিকাৰী আধানৰ বিভিন্ন দূৰত্বত বেলেগ বেলেগ দূৰত্বত বিদ্যুৎ ক্ষেত্ৰৰ মান বেলেগ বেলেগ হ'ব, বিদ্যুৎ ক্ষেত্ৰৰ মান বেলেগ বেলেগ হ'ব। এতিয়া এই বিদ্যুৎ ক্ষেত্ৰ এই ক্ষেত্ৰৰ এইখিনিত যি মান আৰু দিশ হ'ব, এইখিনিত মান আৰু দিশ বেলেগ হ'ব। যদি আমি পি বিন্দুটো ইয়াত লওঁ তেতিয়াহ'লে ইয়াৰ দিশ আৰু মান বেলেগ হ'ব, ইয়াত ল'লে দিশ আৰু মান বেলেগ হ'ব, ইয়াত ল'লে দিশ আৰু মান বেলেগ হ'ব, অৰ্থাৎ বেলেগ বেলেগ বিন্দুত ইয়াৰ দিশ আৰু মান বেলেগ হ'ব। গতিকে ই এটা ভেক্টৰ ৰাশি আৰু ইয়াক ইৰে বুজোৱা যায়, ইয়াক ইৰে বিদ্যুৎ ক্ষেত্ৰ ই গুৰুত্বৰ ওপৰত নিৰ্ভৰ কৰে। গতিকে ইয়াক বুজাবৰ বাবে আমি এই ধৰণে লিখোঁ ই আৰ। গতিকে আমি দেখিলোঁ যে কিৰ বাবে আৰ দূৰত্বত উৎপন্ন হোৱা বিদ্যুৎ ক্ষেত্ৰ, কিৰ বাবে আৰ দূৰত্বত উৎপন্ন হোৱা বিদ্যুৎ ক্ষেত্ৰ হ'ব ই আৰ ইকুৱেল টু ওৱান আপন ফ'ৰ পাই এপচাইলন নট কিউ আৰ স্কুৱেৰ। আৰ হৈছে একক ভেক্টৰ, আৰ হৈছে একক ভেক্টৰ। গতিকে বিদ্যুৎ ক্ষেত্ৰৰ এইটো হৈছে প্ৰকাশ ৰাশি, বিদ্যুৎ ক্ষেত্ৰৰ প্ৰকাশ ৰাশি হৈছে এইটো। এতিয়া এই কিউৰ পৰা আৰ দূৰত্বত থকা, আৰ অৱস্থানত থকা কিউ আধানৰ ওপৰত দিয়া বল, কিউ আধানৰ ওপৰত দিয়া বল হ'ব এফ আৰ, এফ আৰ ইকুৱেল টু ওৱান আপন ফ'ৰ পাই এপচাইলন নট আৰু এই স্মল কিউ কেপিটেল কিউৰ ওপৰত বল দিব। দুইটাৰ মাজৰ এইটোক আন্তঃ বিক্ৰিয়া বুলি আমি ধৰিব পাৰোঁ। এতিয়া এই সমীকৰণটোত যদি আমি ইৰ মান বহুৱাই দিওঁ, আমি ই পাইছিলোঁ ই ইকুৱেল টু, আমি ই পাইছিলোঁ ওৱান পইণ্ট ফ'ৰ পাই এপচাইলন নট, এই মানটো যদি ইয়াত আমি বহুৱাই দিওঁ এই সূত্ৰত, তেতিয়াহ'লে আমি পাম কিউ ই কিউ ই আৰ। বিদ্যুৎ ক্ষেত্ৰৰ প্ৰকাশ ৰাখি এটা এই ধৰণেও লিখিব পাৰোঁ। বিদ্যুৎ ক্ষেত্ৰৰ একক কি হ'ব, ইয়াৰ একক আমি জানো বলৰ একক নিউটন, আধানৰ একক কুলম, গতিকে ইয়াৰ এচা একক হ'ব, ইয়াৰ এচা একক নিউটন পাৰ কুলম, নিউটন পাৰ কুলম, এচা একক হ'ব নিউটন পাৰ কুলম। এইখিনিতে আমি দুটামান কথা জানি ল'ব লাগিব ভালকৈ। এই সমীকৰণটো ইয়াৰ পৰা কিউ যদি এক হয়, কিউ যদি এক একক হয়, তেতিয়াহ'লে ইয়াৰ মান ইয়াৰ সৈতে সাংখ্যিকভাৱে একক হ'ব, অৰ্থাৎ অৰ্থাৎ এফ আৰ ইকুৱেল টু ইমান। ইয়াৰ অৰ্থ এনেকুৱা হ'ব, সাংখ্যিকভাৱে হ'ব, অৰ্থাৎ ইয়াৰ এনেকুৱা হ'ব, অৰ্থটো এনেকুৱা হ'ব যে এনে পৰিস্থিতিত কিউ আধানে উৎপন্ন কৰা বিদ্যুৎ ক্ষেত্ৰৰ মান ই ক্ৰিয়া কৰা বলৰ মানৰ সমান, ই ক্ৰিয়া কৰা বলৰ মানৰ সমান। গতিকে ইয়াৰ পৰা আমি বিদ্যুৎ ক্ষেত্ৰৰ সংজ্ঞা দিব পাৰোঁ। গতিকে বিদ্যুৎ ক্ষেত্ৰৰ সংজ্ঞা আমি কি হ'ব যে কিউ আধানৰ, কিউ আধানৰ বাবে স্থানৰ যিকোনো বিন্দুত সৃষ্টি হোৱা বিদ্যুৎ ক্ষেত্ৰ সেই বিন্দুত থোৱা একক আধানৰ ওপৰত ক্ৰিয়া কৰা বলৰ সমান। আকৌ কৈছোঁ যে কিউ আধানৰ বাবে স্থানৰ যিকোনো বিন্দুত সৃষ্টি হোৱা বিদ্যুৎ ক্ষেত্ৰ সেই বিন্দুত থোৱা একক আধানৰ ওপৰত ক্ৰিয়া কৰা বলৰ সমান। গতিকে সেইটোৱে হৈছে বিদ্যুৎ ক্ষেত্ৰৰ সংজ্ঞা, এইটো হৈছে বিদ্যুৎ ক্ষেত্ৰৰ একক। এতিয়া এই বিদ্যুৎ ক্ষেত্ৰ উৎপন্ন কৰা, বিদ্যুৎ ক্ষেত্ৰ উৎপন্ন কৰা কিউব উচ্চ আধান, কিউব উচ্চ আধান, উচ্চ আধান
सोर्स सार्ज आरु स्मॉल क्यूब यक परीक्षा आधान बोले परीक्षणीय आधान डिस्चार्ज करके उच्च एटु उच्च आधान आरु यक परीक्षणीय आधान बोले इते मैं आगे कैसो जे उच्च आधान ओ परीक्षणीय आधान ऊपर बोलिए परीक्षण आधान ओ उच्च आधान ऊपर बल प्रयोग करे ইয়াক পরীক্ষণীয় আধান কি কয় জানো যে যে এই আধানটো থলেহে আমি সেই ঠাইত বিদ্যুৎ ক্ষেত্র আছে নে নাই ধৰিব পাৰিম সেই কাৰণে ইয়াক পরীক্ষণীয় আধান বুলি কোৱা হয় এৰিয়া এটা এই উচ্চ আধান ও পরীক্ষণীয় আধানৰ ওপৰত পরীক্ষণীয় আধান উচ্চ আধানৰ ওপৰত বল প্ৰয়োগ কৰে গতিকে কিৰ কাৰণে এটো স্থানান্তৰ হ'ব পাৰে ইয়াৰ কাৰণে এটো স্থানান্তৰ হ'ব পাৰে কিন্তু বিদ্যুৎ ক্ষেত্ৰ জোখৰ জোখমাখৰ বাবে এই কিউটো এটা বিন্দুতে স্থির হৈ থাকে তো অতি দরকার স্থির হৈ থাকিব লাগিব এটো হৈছে অতি দরকারী শর্ত আৰু সেইটো কৰিব মানে উপায় এটাই আছে যে এই কিউ মানটো খুব কমকে লব লাগিব কিউ মানটো খুব কমকে লব লাগিব এনে কৰিলে এফ ৰ মানটো যথেষ্ট কম হ'ব আৰু এফ বাই এফ আপন কিউৰ এইটোৰ মান কি হ'ব এইটোৰ অনুপাত সসীম হ'ব লিমিটেড হ'ব সকিম হ'ব আৰু ইয়াৰ উপৰিও বিদ্যুৎ ক্ষেত্ৰৰ সংজ্ঞাটো আমি এইধৰণে লিখিব পাৰিম তেতিয়া আমি বিদ্যুৎ ক্ষেত্ৰৰ সংজ্ঞা এনেকৈ লিখিব পাৰিম ই ইজ ইকুৱেল টু লিমিট কিউ টেন্স টু জিৰ' এফ আপন কিউ গতিকে বিদ্যুৎ ক্ষেত্ৰৰ সংজ্ঞা আমি এইধৰণে দিব পাৰি তিনি নম্বৰ কথা হ'ল কি পৰীক্ষণীয় আধান কিউ উচ্চ আধানৰ ওচৰলৈ অনাৰ পিছতো এই কিউক স্থিৰে ৰখাৰ এটা উপায় হ'ল যে কিউক তাৰ ঠাইতে কিছুমান অনিৰ্দিষ্ট বলৰ দ্বাৰা স্থিৰ কৰি ৰাখিব লাগিব আৰু আচলতে সেইটোকে কৰা হয় চাৰি নম্বৰ কথা হৈছে এই কিউৰ বাবে উৎপন্ন হোৱা বিদ্যুৎ ক্ষেত্ৰ ইৰ হিচাপ নিকাচৰ বাবে পৰীক্ষা আধান স্মল কিউৰ প্ৰয়োজন হ'লেও ই কিন্তু বিদ্যুৎ ক্ষেত্ৰ অৰ্থাৎ ই কিউৰ ওপৰত নিৰ্ভৰশীল নহয় কিউৰ ওপৰত নিৰ্ভৰ নকৰে ইয়াৰ হোৱা এনে হোৱাৰ কাৰণ হ'ল এফ ইজ প্ৰপৰ্চনেল টু কিউ এইটো হোৱাৰ কাৰণ হ'ল কি এফ ইজ প্ৰপৰ্চনেল টু কিউৰ বাবে ইয়াৰ ওপৰত এই কিউৰ ওপৰত ই নিৰ্ভৰ কিউৰ ওপৰত ই নিৰ্ভৰ নকৰে কিউৰ বাবে এই উচ্চ আধানৰ বাবে কিউৰ ওপৰত ক্ৰিয়া কৰা বল এফ কিউৰ ওপৰত ক্ৰিয়া কৰা বল এফ দৰাচলতে এই কিউৰ অৱস্থানৰ ওপৰতহে কিউৰ অৱস্থানৰ ওপৰতহে নিৰ্ভৰ কৰে অৱস্থান কিউৰ অৱস্থান আৰ এই আৰৰ ওপৰতহে নিৰ্ভৰ কৰে অৱস্থান আৰৰ ওপৰতহে নিৰ্ভৰ কৰে আৰু কিউৰ চাৰিওফালে ই যিকোনো মানেই ল'ব পাৰে তাৰমানে তাৰ অৰ্থটো হৈছে ই কিউৰ পৰিৱৰ্তে ইটো কিউৰ পৰিৱৰ্তে অৱস্থান ভেক্টৰ আৰৰ স্থানাংকৰ ওপৰতহে নিৰ্ভৰ কৰে বিদ্যুৎ ক্ষেত্ৰ ই তিনি মাত্ৰাৰ স্থানৰ সকলো বিদ্যুৎ বিন্দুতেই কম বেছি পৰিমাণে থাকিব পাৰে পাঁচ নম্বৰ কথাটো হ'ল উচ্চ আধান যদি ধনাত্মক হয় বিদ্যুৎ ক্ষেত্ৰ আধানৰ পৰা ব্যাসাৰ্ধৰ মাজেৰে বহিৰ্মুখী আৰু ঋণ হ'লে যদি ঋণাত্মক আধান হয় তেতিয়াহ'লে অন্তৰ্মুখী হ'ব অৰ্থাৎ যদি কিউ আধান ধনাত্মক হয় তেতিয়াহ'লে বিদ্যুৎ ক্ষেত্ৰ বহিৰ্মুখী হ'ব বিদ্যুৎ ক্ষেত্ৰ ব্যাসাৰ্ধৰ মাজেৰে বহিৰ্মুখী হ'ব আৰু যদি ঋণাত্মক হ'লে অন্তৰ্মুখী হ'ব ছয় নম্বৰ কথাটো হ'ল কিৰ পৰা একে দূৰত্বত চাৰিওফালে ইৰ মান একে হ'ব কাৰণ ই আৰৰ ওপৰত নিৰ্ভৰ কৰে সেইবাবে গোলক এটাৰ কেন্দ্ৰত যদি আমি উচ্চ আধান থওঁ তেতিয়াহ'লে গোলকৰ পৃথিৱীৰ প্ৰত্যেকটো বিন্দুতে ইৰ মান একে হ'ব সেইকাৰণে গোলকৰ পৃষ্ঠক
সমান ক্ষেত্রপৃষ্ঠ বা ইকুয়েল ফিল্ড সার্ফেস বলে কব পারি। আর তার অর্থটা হয়েছে ইয়াত গোলকীয় সমমিতি আছে, অর্থাৎ কিউ আধান ইয়ারপর সমান দূরত্বত সমান দূরত্বত এই প্রত্যেকতে ইয়াত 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 এনেকে প্রতিটা বিন্দুতে প্রতিটা বিন্দুতে বিদ্যুৎ ক্ষেত্রের মান সমান, কারণ ই আরর উপর নির্ভরশীল, ই আরর উপরহে নির্ভরশীল। গতি এনেকা গোলকেটার পৃষ্ঠর প্রতিটা বিন্দুতে গোলকর পৃষ্ঠর প্রতিটা বিন্দুতে বিদ্যুৎ ক্ষেত্রের মান সমান হব, সেই কারণে ইয়াক ইয়াক কি বলে কোয়া হয় সমান ক্ষেত্রপৃষ্ঠ বলে কোয়া হয়, সমান ক্ষেত্রপৃষ্ঠ। এটা বহুত আধান থকা ব্যবস্থা এটার বাবে আমি কিদরে বিদ্যুৎ ক্ষেত্র উলিয়াম বা বিদ্যুৎ ক্ষেত্রের মান কিদরে নির্ণয় করি, এইটো এই ক্ষেত্রে আগতে আমি যে কুলম্বর সূত্র কেবাটাও আধান ব্যবস্থার বাবে কুলম্বর সূত্র নির্ণয় করেছিল, ঠিক তেনেকে সেই উপরিপাতন সূত্র সুপারপজিশন প্রিন্সিপলের আধারতে আমি বহু আধান থাকা ব্যবস্থা এটার বাবে আমি বিদ্যুৎ ক্ষেত্র নির্ণয় করব বা বিদ্যুৎ ক্ষেত্র নির্ণয় করি। আধারা হল কোনো একটা ব্যবস্থাত ও কেন্দ্রের পৰা ও কেন্দ্রের পৰা ও কেন্দ্রের পৰা ও কেন্দ্রের পৰা আর ওয়ান আর টু আর এন আর এন দূরত্বত কিউ ওয়ান কিউ টু কিউ এন ইমান আধান আছে, এই আধানবিলাক আছে। এই ব্যবস্থার পর এটা নির্দিষ্ট দূরত্বত যদি একক আধান এটা থ তার উপর এই প্রতিটা আধানে এই প্রতিটা উচ্চ আধানে একক আধানের উপর স্থিতি বৈদ্যুতিক বল দিব বা স্থিতি বৈদ্যুতিক বলে ক্রিয়া করব। এটা প্রতিটা উচ্চ আধানের ফলত উদ্ভব হওয়া বল উলিয়াবর বাবে আমি বাকি এই এটা এইটো আধান ধরলে বাকি আধানখিনি নধরি, এইটো আধান ধরলে বাকি আধানখিনি আমি নধরি, বাকি আধানের মানে নধরিম, অর্থাৎ তাহাতর প্রভাব সেইবিলাক আধানের প্রভাব নাই বলে ধরি। এইদরে প্রতিটা উচ্চ আধানের বাবে পাওয়া বৈদ্যুতিক বলবর ভেক্টর যোগফলে সেই নির্দিষ্ট বিন্দুটোত বিদ্যুৎ ক্ষেত্রের মান আর দিশ দিব। এটা আমি চারিটা আধান থাকা ব্যবস্থা এটার বাবে আমি বিদ্যুৎ ক্ষেত্রের মান নির্ণয় করি। এই চারিটা উচ্চ আধানের বাবে পি বিন্দু চারিটা উচ্চ আধানের বাবে এই পি বিন্দুত আমি এতিয়া কি করিম যে বিদ্যুৎ ক্ষেত্রের মান নির্ণয় করি বা বিদ্যুৎ ক্ষেত্র নির্ণয় করি। এই প্রতিটা আধানের পর পি দূরত্ব কিউ ওয়ানের পর আর ওয়ান পি কিউ টুর পর আর টু পি কিউ থ্রির পর আর থ্রি পি আর কিউ ফোর পর আর থ্রি পি। ইয়াত কিন্তু আমি ও টু দেখা নাই, ও বিন্দুটো মূল বিন্দুটো দেখা নাই, ইয়াত ও বিন্দু কেন্দ্রটো দেখা হওয়া নাই। এটা কিউ ওয়ানের পর আর পি দূরত্ব থাকা পি বিন্দুত বিদ্যুৎ ক্ষেত্র হব। এটা কিউ ওয়ানের বাবে পি বিন্দুত বিদ্যুৎ ক্ষেত্র হব ই ওয়ান ইকুয়াল টু ওয়ান আপন ফোর পাই এপসাইলন নট কিউ বাই আর ওয়ান পি হোল স্কোয়ার আর ওয়ান পি। আর ওয়ান পি হয়েছে পির দিশত একক ভেক্টর, আর ওয়ান পি হয়েছে পির দিশত একক ভেক্টর। ঠিক একদরে সেই একদরে কিউ টুর পর আর টু দূরত্ব আর টু দূরত্ব থাকা পি বিন্দুত কিউ টুর পর আর টু দূরত্ব থাকা আর টু দূরত্ব থাকা পি বিন্দু বিদ্যুৎ ক্ষেত্র হব ই টু কিন্তু ওয়ান আপন ফোর পাই এপসাইলন নট কিউ টু আর টু পি স্কোয়ার আর টু পি। বাকিবিলাকো ই থ্রি ই ফোরও ঠিক আমি এই ধরনের উলিয়াব পারি, ই টু আমি ঠিক তেনেদরে ই থ্রি উলিয়াব পারিম ই ফোর উলিয়াব পারিম ঠিক তেনেকে ই এন আমি উলিয়াব পারিম। গতি আমি এই চারিটা
এই ধরনে একটা ফিগারও আমি তেনেকে উলিয়াব পারিম। ইয়াত এটা চারিটা আছে, গতিকে ই থ্রি ই ফোর উলিয়াব লাগে। গতিকে এতিয়া আমি এই গতিকে মুঠ ক্ষেত্র, গতিকে এই চারিটা আধানৰ বাবে পি বিন্দুত মুঠ ক্ষেত্র হব, মুঠ ক্ষেত্র ই ইকুয়াল টু ই ওয়ান যোগ ই টু যোগ ই থ্রি ই ফোর। মুঠ ক্ষেত্র হল ইমান, মুঠ ক্ষেত্র ইমান, বা এইখিনিতে আমি এইটো এনেকে লিখিব পাৰোঁ। যিহেতু বিদ্যুৎ ক্ষেত্র দূরত্বর উপর নির্ভরশীল, গতিকে আমি ইয়ার ইয়ার ইকুয়াল টু ঠিক আমি এই ধরনের লিখব বা আমি ইয়াক এনেকে লিখিব পাৰোঁ। এইটো ভুল হ'ব, বা আমি ইয়াক এনেকে লিখিব পাৰোঁ, আমি ইয়াক ওৱান আপন ফ'ৰ পাই এপচাইলন নট সামেশ্যন এই ধরনের আমি লিখব পার। গতি যদি এনটা ব্যবস্থাটত এনটা আধান থাকে, তেতিয়াহলে আমি এনটা আধান থাকিলে মুঠ বিদ্যুৎ ক্ষেত্র হব ইয়ার ইকুয়াল টু ওয়ান আপন ফোর পাই এপসাইলন নট সামেশন আই ইকুয়াল টু ওয়ান টু এন কিউ আই। এতিয়া আমি বিদ্যুৎ ক্ষেত্ৰৰ ভৌতিক তাৎপৰ্য মানে ফিজিকেল ছিগনিফিকেন্স কি, ইলেক্ট্ৰিক ফিল্ডৰ ফিজিকেল ছিগনিফিকেন্স কি, সেইটো আমি চাওঁ। আমি যদিও স্থিতি বিদ্যুতৰ আলোচনাত বিদ্যুৎ ক্ষেত্ৰৰ কথা কৈছোঁ, কিন্তু ইয়াৰ তাৎপৰ্য আচলতে পিছৰ আমাৰ যিখিনি পঢ়িম পিছৰ অধ্যায়বিলাকতে ইয়াৰ তাৎপৰ্যটো ভালদৰে ফুটি উঠিব। বিশেষকৈ সময় নিৰ্ভৰশীল বিদ্যুৎ চুম্বকীয় ঘটনা আদিৰ ক্ষেত্ৰত বিদ্যুৎ ক্ষেত্ৰ আৰু চুম্বক ক্ষেত্ৰৰ উভয় ধাৰণাটোৱে সহজে ব্যাখ্যা কৰিব পাৰি। কেনেকৈ, ধৰা হ'ল এটা ত্বৰায়িত গতি এক্সিলেৰেটেড মোশ্যন থকা দুটা আধান আছে কিউ ওৱান কিউ টু। এটা ব্যৱস্থাত দুয়োটাৰে মাজত ক্ৰিয়া কৰা বলৰ হিচাপ আমি কৰিব লাগে। আৰু তেতিয়া যদি আমি চাওঁ যে যিকোনো ছিগনেল এটাই পাব পৰা সৰ্বোচ্চ গতি হৈছে পোহৰৰ বেগ চিৰ সমান, সেইবাবে কিউ ওৱানৰ পৰা কিউ টুৰ দূৰত্বৰ বাবে কিউ ওৱানৰ যিকোনো গতিৰ বাবে কিউ টুৰ ওপৰত তাৎকালিকভাৱে প্ৰভাৱ পৰিব নোৱাৰে। গতিকে কিউ ওৱানৰ গতি আৰু তাৰ ফলত কিউ টুৰ ওপৰত ক্ৰিয়া কৰা বলৰ, কিউ টুৰ ওপৰত ক্ৰিয়া কৰা বলৰ মাজত তেনে কম পৰিমাণে হ'লেও সময় লাগিব। গতিকে ঠিক তেনে পৰিস্থিতিত বিদ্যুৎ ক্ষেত্ৰ মানে আচলতে বিদ্যুৎ চুম্বকীয় ক্ষেত্ৰৰ ধাৰণাটো স্বাভাৱিকভাৱে আহি পৰিব আৰু বিশেষভাৱে এই কামত আহিব। সেই পৰিস্থিতিত তেনেকুৱা পৰিস্থিতিত ক্ষেত্ৰ ধাৰণা আৰু প্ৰক্ৰিয়াটো এনেধৰণৰ হয় যে কিউ ওৱান আধানৰ ত্বৰায়িত গতিয়ে বিদ্যুৎ চুম্বকীয় তৰংগ উৎপন্ন কৰে আৰু সেই তৰংগবোৰ চি দুটিৰে কিউ টু পায়হি আৰু তেতিয়া কিউ টুত বলে ক্ৰিয়া কৰে আৰু এই বলৰে ক্ৰিয়া কৰাৰ বাবে যি সময়ৰ ব্যৱধান হয় সেই কথাখিনি ক্ষেত্ৰৰ ধাৰণাৰ দ্বাৰা বহুত সহজকৈ ব্যাখ্যা কৰিব। আচলতে বিদ্যুৎ ক্ষেত্ৰ আৰু চুম্বক ক্ষেত্ৰ ধৰা পেলোৱাৰ উপায়টো হৈছে আধানৰ ওপৰত কৰা এই দুইবিধৰ ক্ৰিয়া। তথাপি কিন্তু দুইবিধ ক্ষেত্ৰকে ভৌতিক ৰাশি হিচাপেহে ধৰা হয়, কেৱল গণিতীয় ধাৰণা বুলি ধৰা নহয়। এই দুইবিধ ক্ষেত্ৰৰে নিজৰ আছুতীয়া গতিবিজ্ঞান আছে আৰু এই দুইবিধে অৰ্থাৎ বিদ্যুৎ ক্ষেত্ৰ আৰু চুম্বক ক্ষেত্ৰই শক্তি সঞ্চাৰিত কৰিব পাৰে। সেইবাবে বিদ্যুৎ চুম্বকীয় ক্ষেত্ৰৰ উৎস একোটা খোলা বন্ধ কৰি থাকিলে তাৰ দ্বাৰা শক্তি
সঞ্চাৰিত কৰিব পৰা বিদ্যুৎ চুম্বকীয় ক্ষেত্ৰ উৎপন্ন হয়। আৰু মাইকেল ফেৰাডেও প্ৰথমতে সেই ক্ষেত্ৰৰ ধাৰণাটো উদ্ভাৱন কৰে আৰু বৰ্তমান পদাৰ্থ বিজ্ঞানৰ বিভিন্ন শাখাত এই ধাৰণাই মুখ্য ভূমিকা পালন কৰা দেখা গৈছে। এইখিনি হৈছে বিদ্যুৎ ক্ষেত্ৰৰ ভৌতিক তাৎপৰ্য।